গাড়ীগাঁও দলবদ্ধ ধর্ষণ কাণ্ড পুনৰ উন্মোচিত করলে মহানগরীর অভিজাত হোটেলত ঘটি থকা অপকর্মর নমুনা কেন আদাবাড়ির ব্রহ্মপুত্র গেস্ট হাউসের 105 নং কোঠাতে সংঘটিত হয়েছিল দলবদ্ধ ধর্ষণের ঘটনা কিন্তু এতিয়াও আরক্ষী সন্ধান পোৱা নাই ব্রহ্মপুত্র গেস্ট হাউসের 105 নং কোঠা বুকিং করা রাজা আলীর নথিপত্র উদ্ধার হওয়া নাই সিসিটিভিত বন্দী হওয়া ভুক্তভোগী আর 5 অভিযুক্তর দৃশ্য রাজ্য কপাই যাওয়া দলবদ্ধ ধর্ষণ কাণ্ডের কথা পোহরলে অহার পিছতে আরক্ষী আর সংবাদ মাধ্যমের সঙ্গে মুখামুখি হয়েছিল ব্রহ্মপুত্র গেস্ট হাউসের কর্মচারী অভিজিৎ মজুমদার হোটেলত অভিযুক্তর নথিপত্রর লগতে সিসিটিভি দৃশ্য নোহোৱা হওয়ার কথা ব্যক্ত করেছিল অভিজিতে কিন্তু তদন্তত সহযোগ করা অভিজিৎ মজুমদারকে গ্রেপ্তার করলে আরক্ষী বিপরীতে ব্রহ্মপুত্র গেস্ট হাউসের গরাকীর বিরুদ্ধে এতিয়ালেকে কোনো ধরনের ব্যবস্থা গ্রহণ নকরিলে ভুক্তভোগী পরিয়ালে এজাহার দাখিল করার 11 দিনের পিছতো কর্মচারী গ্রেপ্তার করার বিপরীতে ব্রহ্মপুত্র গেস্ট হাউসের স্বত্বাধিকারী সুদা পোষা নকরার উত্থাপন হয়েছে এটা বহু কেটা প্রশ্নর তদন্তর আওতালে কিয় অহা নাই ব্রহ্মপুত্র গেস্ট হাউসের স্বত্বাধিকারী তাকে লৈ প্রশ্ন উত্থাপন হয়েছে গাড়িগাঁও দলবদ্ধ ধর্ষণ কাণ্ড আর এই ধর্ষণ কাণ্ডর কথা বা সবিশেষ ইতিমধ্যে আমি জানাইছো আর এতিয়ালেকে যার নামত এই কোঠাটো বুকিং করা হয়েছিল তেওঁর কোনো ধরনের সন্ধান পোৱা নাই একাংশ অভিজাত হোটেলত এনে ধরনের অপকর্ম যে চলি আছে সেয়াই উদঙাই দিলে এই ধর্ষণ কাণ্ডয় গাড়িগাঁও দলবদ্ধ ধর্ষণ কাণ্ডয় আদাবাড়ি ব্রহ্মপুত্র গেস্ট হাউসত এই দলবদ্ধ ধর্ষণ কাণ্ড হয়েছিল তার ভিতর অভিযুক্ত বিকি আলীকে গ্রেপ্তার করার পিছতে এনকাউন্টার হয়েছিল আর এতিয়ালেকে যার নামত এই কোঠাটো বুকিং করা আছিল রাজা আলী তেওঁর কিন্তু কোনো নথিপত্র পোৱা হোৱা নাই আনকি যোনে সহযোগিতা আগবঢ়াইছিল যিগৰাকী ম্যানেজার আছিল অভিজিৎ মজুমদার তেওঁকে আরক্ষী গ্রেপ্তার করলে স্বত্বাধিকারীক এতিয়ালেকে সোধা পোছা করা হোৱা নাই রাশিয়া ইউক্রেইনের মাজত হওয়া মহাযুদ্ধে 24টা দিনত ভরি দিলে 24 দিনে ধারাহার আক্রমণ করেও বিশেষ সফলতা লাভ করা নাই রাশিয়ায় বিপরীতে বোমা বিস্ফোরণ আকাশমার্গরে পৰা কৰা আক্ৰমণৰ ফলত তছনছ হৈ পৰিছে ইউক্ৰেইনৰ বিভিন্ন চহৰ যুদ্ধৰ মাজতে যিকোনো প্ৰকাৰে ৰাছিয়াক শান্তি আলোচনাৰ আহ্বান জনাইছে ইউক্ৰেইনৰ ৰাষ্ট্ৰপতি ভলডিমিৰ জেলেনস্কি মহাযুদ্ধৰ 24 দিন অব্যাহত আছে ৰুছ সেনাৰ আক্ৰমণ ইউক্ৰেইন সেনাৰ প্ৰত্যাক্ৰমণ 24 দিনে ইউক্ৰেইনৰ বিভিন্ন প্ৰান্তত বোমা বিস্ফোৰণ আকাশমাৰ্গেৰে ধাৰাসাৰ আক্ৰমণ কৰি আহিছে যদিও দুই এখন চহৰ দখলৰ বাহিৰে বিশেষ সফলতা লাভ কৰা নাই ৰুছ সেনাই ৰাজধানী কিভ দখলৰ বাবে আগবঢ়া বিশাল ৰুছ বাহিনী এতিয়াও 30 কিলোমিটাৰ নিৰ লগতেই বাহৰ পাতি আছে ইউক্ৰেইনী সেনাৰ প্ৰবল প্ৰত্যাহ্বান নেওচিব পৰা নাই ৰুছ সেনাই চাৰিওফালৰ পৰা ৰুছ সেনাই ঘেৰি ধৰা খাৰ্কিভ চহৰো ৰুছ সেনাই অদ্যপি দখল কৰিব পৰা নাই একেদৰে ইউক্ৰেইনী জনতাই জনোৱা প্ৰত্যাহ্বান নেওচি চাৰ্নিভ চহৰতো আগবাঢ়িব পৰা নাই ৰুছ সেনা আনহাতে সাধাৰণ লোকে আশ্ৰয় লৈ থকা মেৰিঅপলৰ থিয়েটাৰ হলত ৰুছ সেনাই কৰা আক্ৰমণত কিমান লোক নিহত হৈছে সেয়া এতিয়াও পোহৰলৈ অহা নাই থিয়েটাৰ হলটোৰ ধ্বংসস্তূপৰ পৰা 130 গৰাকী লোকক উদ্ধাৰ কৰাৰ তথ্য দিলে যুদ্ধ বিধ্বস্ত দেশখনৰ ৰাষ্ট্ৰপতিগৰাকীয়ে 24 দিনৰ যুদ্ধটো বিশেষ সফলতা লাভ নকৰিলেও ৰাছিয়াৰ ৰাজধানী চহৰ মস্কোৰ ফুটবল ষ্টেডিয়ামত শুনা গ'ল বিজয় উল্লাস হাতত ৰাছিয়াৰ পতাকা লৈ শ শ ৰুছ নাগৰিকে পতাকা লৈ চিঞৰিলে ৰাছিয়া ৰাছিয়া ইউক্ৰেইনৰ ৰিখনৰ পিছত সিখন চহৰ ধ্বংসস্তূপত পৰিণত হৈছে এনে অৱস্থাত ইউক্ৰেইনৰ ৰাষ্ট্ৰপতি ভলডিমিৰ জেলেনস্কিয়ে যিকোনো প্ৰকাৰে মস্কোৰ সৈতে শান্তি আলোচনা বিচাৰিছে এতিয়া আলোচনাৰ সময় আহি পৰিছে ইউক্ৰেইনৰ সংহতি আৰু ন্যায় প্ৰদানৰ সময় আহি পৰিছে অন্যথা যুদ্ধৰ বাবে হোৱা লোকচান পূৰাবলৈ ৰাছিয়াক কেইবাটাও প্ৰজন্মৰ প্ৰয়োজন হ'ব শনিবাৰে পুৱাই মস্কোত এসি এই মন্তব্যৰে ছ'চিয়েল মিডিয়াত এটা ভিডিঅ' বাৰ্তা পোষ্ট কৰিছে জেলেনস্কিয়ে লগতে জেলেনস্কিয়ে কয় ইউক্ৰেইনে সদায় শান্তি আৰু সুৰক্ষাৰ বাবে ফলপ্ৰসূ আলোচনাৰ বাবে আগভাগ লৈ আহিছে
লক্ষণীয়ভাৱে দুয়োখন দেশৰ প্ৰতিনিধিয়ে কেইবালানি আলোচনাত মিলিত হৈছে যদিও কোনো সমাধানৰ সংকেত দেখা পোৱা নাই। আক্ৰমণৰ লক্ষ্য কৰি লোৱা ইউক্ৰেইনৰ চহৰসমূহত নিত্য ব্যৱহাৰ্য সামগ্ৰী সৰবৰাহতো ৰুছ সেনাই বাধা দিয়াৰ অভিযোগ আনিছে জেলেনস্কিয়ে। বিপৰীতে ৰাছিয়াই দাবী কৰি আহিছে সাধাৰণ লোকক ৰক্ষা কৰিবলৈ ৰুছ সেনাই যৎপৰোনাস্তি চেষ্টা কৰি আহিছে। আনহাতে আমেৰিকাৰ ৰাষ্ট্ৰপতি জো বাইডেনে চীনৰ ৰাষ্ট্ৰপতি শ্বি জিনপিঙৰ সৈতে ভিডিঅ' কনফাৰেন্সিঙৰ যোগেদি হোৱা আলোচনাত চীনৰ ৰাষ্ট্ৰপতিগৰাকীয়ে যুদ্ধই কাৰো হিত সাধন নকৰে বুলি প্ৰকাশ কৰিছে। অৱশ্যে আন বহুকেইখন দেশসহ আমেৰিকাই ৰাছিয়াৰ বিৰুদ্ধে অনা অৰ্থনৈতিক প্ৰতিবন্ধকতাৰ ক্ষেত্ৰত কোনো উত্তৰ নিদিলে শ্বি জিনপিঙে। যুদ্ধই সৃষ্টি কৰা পৰিৱেশে বিশেষভাৱে প্ৰভাৱ পেলাইছে ৰাছিয়াৰ কূটনৈতিক সম্পৰ্কত। তাৰে পৰিপ্ৰেক্ষিতত আমেৰিকা মেক্সিকো সীমান্তত দেখা গৈছে দুটা ব্যতিক্ৰমী দৃশ্য। মেক্সিকো সীমান্তৰে আমেৰিকাত প্ৰৱেশ কৰিব বিচৰা ইউক্ৰেইনী লোকসকলক প্ৰৱেশৰ অনুমতি দিয়াৰ বিপৰীতে অনুমতি লাভ কৰা নাই ৰুছ নাগৰিকে। ইপিনে ৰাছিয়াৰ ইউক্ৰেইন আক্ৰমণৰ মাজতে ইউক্ৰেইনী সেনাৰ গুলীত নিহত হোৱা কৰ্ণাটকৰ নবীন চেকৰাপ্পা নামৰ শিক্ষাৰ্থীগৰাকীৰ নশ্বৰ দেহ সোমবাৰে বেংগালুৰু আন্তঃৰাষ্ট্ৰীয় বিমানবন্দৰ পাবহি। শিক্ষাৰ্থীগৰাকীৰ নশ্বৰ দেহ স্বগৃহত ধৰ্মীয় ৰীতি নীতি সম্পন্ন হোৱাৰ পাছতে কৰ্ণাটকৰ এখন ৰাজ্যিক মেডিকেল কলেজক দান কৰিব বুলি অভিভাৱকে প্ৰকাশ কৰিছে। নিউজ ডেস্ক ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট।